কামৰ ভূমিয়ে পদম ঠিয়াব মই ৰুম আৰু পদম তিয়াব মই ৰুম আৰু এ পদম বৰ ফোন নিদিহিয়ে মানে ঐ তোমাৰ মৰম চেনে পদম পাহৰিব তোমাৰ পদম পাহ পদূলিমুখত অসমীয়াৰ হেঁপাহৰ ভোগালী বিহু আৰু সেয়ালৈ দেখা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তে প্ৰান্তে গাঁৱে গাঁৱে ইতিমধ্যে ভোগালী বিহুৰ প্ৰস্তুতি চলোৱা হৈছে এই মুহূৰ্তত মই উপস্থিত আছোঁ তিনিচুকীয়া জিলাৰ ভীমপাৰা গাঁৱত আৰু ভীমপাৰা গাঁৱতে দেখা গৈছে একেই উৎসাহ আৰু উদ্দীপনা মোৰ সঠীৰ্থই বৰ্তমান দেখুৱাইছে ভীমপাৰা গাঁৱৰ দৃশ্য যিহেতু ডেকাসকলে একেদৰে একেলগে মিলি আচলতে যিহেতু ভোগালী বিহুৰ বাবে কেইটামান দিন বাকী আছে তাৰ বাবে দেখা গৈছে মেজি বনোৱা প্ৰস্তুতি আমি ইয়াত দেখুৱাইছোঁ নিউজ এইটিনৰ দৰ্শকক যিহেতু পুৱাৰ ভাগৰ পৰা এনেদৰে লাগি আছে ভীমপাৰা গাঁৱত আমি বৰ্তমান উপস্থিত আছোঁ আৰু প্ৰায় ষাঠি পঞ্চাছ ফুট উচ্চতাৰ আচলতে এই যি মেজি তেওঁলোকে গাঁৱত এনেদৰে আচলতে সকলোৱে একেলগে মিলি আচলতে বনাই আছে যিহেতু বিহুলৈ মাথো কেইটামান দিন বাকী আছে যিহেতু উৰুকাৰ নিশা আচলতে সকলোৱে লগে ভাগে আচলতে এসাঁজ খাব আৰু তাৰপিছত যিহেতু পুৱাৰ ভাগত যিহেতু এই মেজি জ্বলোৱা হ'ব আৰু এনেদৰে তিনিচুকীয়াৰ বিভিন্ন প্ৰান্তৰ দৃশ্য আমি দেখুৱাই থাকিম আৰু আজিও দেখুৱাইছোঁ আচলতে যিহেতু ভীমপাৰ গাঁৱত বৰ্তমান আমি উপস্থিত আছোঁ ভোগালী বিহুৰ বাবে যিহেতু মাথো কেইটামান দিন বাকী আছে দেখা গৈছে তাৰ বাবে ব্য প্ৰস্তুতি ইতিমধ্যে দেখা গৈছে প্ৰস্তুতি সকলোৰে মাজত আচলতে ঘৰত যিহেতু সকলোৱে লগে ভাগে মিলি আচলতে পিঠা বনোৱা যি দৃশ্য দেখা গৈছে তাৰ লগতে একেলগে আচলতে ডেকাসকলে এনেদৰে আচলতে মেজি বনোৱা যি প্ৰস্তুতি তেওঁলোকে চলাইছে আচলতে আৰু মোৰ লগত যিহেতু ভীমপাৰা গাঁৱৰ ৰাইজ আছে মই তেওঁলোকৰ লগত কিছু কথা আচলতে পাতিবলৈ যত্ন কৰিম আচলতে বিহু যিহেতু পদূলিমুখত দাদা আপোনাৰ পৰা প্ৰথমে জানিব বিচাৰিম যিহেতু এক উচ্চত খুব সুন্দৰ উচ্চতাৰ বনোৱা দেখা গৈছে নমস্কাৰ আজি আমাৰ ভোগালী বিহু আহি পালেহি আৰু আমাৰ কেইটামান দিন বাকী আছে তাৰ পৰিলে আমাৰ ডেকা বুঢ়া যিমানখিনি গাঁৱৰ বৃদ্ধ ডেকা গাভৰুৰ যুৱকসকল আছে সকলো একত্ৰিত হৈ আমি মেজি প্ৰথমে মেজিৰ মানে আৰম্ভ কৰিছোঁ তাৰপিছত আমি ভেলাঘৰ নিৰ্মাণৰ কাম কাম আজি অহা কাইলৈৰ পৰা আৰম্ভ কৰিম আৰু এতিয়া আমাৰ মেজিটো আমি ষাঠি ফুটৰ এটা সীমাবদ্ধ এটা লৈছোঁ ৰাইজৰ ফালৰ পৰা পাৰোঁ এতিয়া কিমানখিনি উঠাব পাৰোঁ হয় হয় তাৰপিছত আৰু আমাৰ মেজিটো হ'ল আমি বহু বছৰ মানে কেইশ বছৰ আগৰ পৰা আমাৰ পূৰ্বপুৰুষে এইমতে কৰি আহিছে নিয়ম অনুসৰি যেনেকৈ আমাৰ ধৰি লওক মহাভাৰতত যিজন মানে মৃত্যু হৈছিলে শেষত গোটেই যুদ্ধখন চাই শেষত মানে হৰ হৰ যাত পৰি আছিলে তেওঁক মানে স্মৰণ কৰি আমি মেজি জুই জ্বলাই মানে শ্ৰীকৃষ্ণৰ যিটো এটা হেৰি আছিলে মানে তেখেতৰ এটা বাণী আছিলে যে এইদিনাখন এই তিথিটোত এনেকুৱা ধৰণে হেৰি কৰিলে মানে মানে দেশৰ যিবোৰ অপায় অমঙল আমাৰ মানে আমাৰ নিজৰ ভাষাত ক'বলৈ গ'লে তিথি বিভি অপায় মঙ্গল যিবোৰ সেইবিলাক সকলো মানে শেষ হৈ যায় হয় হয় তাৰপিছত মানুহৰ অন্তৰত এটা নতুন এটা মানে হেৰি জন্ম হৈ কিনি আৰু মৰম চেনেহ শ্ৰদ্ধা একেলগে মানে এসাঁজ খায় মানে সকলোৱে একেলগে এসাঁজ খায় এই আমি সেই সেইধৰণে আমাৰ পূৰ্ব পৰ্ব চলি আহিছে আৰু আমি জানিব যত্ন কৰিম যিহেতু বিহু বিহু বুলি ক'লে এফাঁকে যদি বিহু নহয় তেনেহ'লে হয়তো বিহুত আধৰুৱা হৈ থাকে এফাঁকে যদি বিহু হৈ যায় ভাল লাগিব অঁ হ'ব বাৰু নমস্কাৰ মই বিহু বিহু বিহুটি ও আবার বিহু তিনিটি বহাগ বিহু রঙালী কাতি বিহু কঙালী বহা ও মাঘর বিহুর ভোগালী মেজি জ্বলাই আনন্দ করো জানা চেনাটি লগা হাহিটি মর ধন্যবাদ হয় বহুত বহুত ধন্যবাদ দাদা এয়া আছিল ভীমপাৰ গাঁৱৰ উৎসাহ আৰু যিহেতু মোৰ লগত গাঁওবাসী আছে মই তেওঁলোকৰ পৰাই কিছু কথা জানিব যত্ন কৰিম যিহেতু গাঁৱৰ মহিলাসকল ওলাই আহিছে তেওঁলোকে যিহেতু ঘৰত ইতিমধ্যে পিঠা পনা বনোৱাত ব্যস্ত কিন্তু তাৰ মাজতো এনেদৰে ওলাই আহিছে মই তেওঁলোকৰ পৰা এফাঁকী বিহু জানিম বাইদেউ প্ৰথমত এফা এফাঁকী বিহু হৈ যাওঁ কিন্তু বিহুৰ বতৰ নমস্কাৰ আমাৰ ভীমপৰা গাঁৱৰ পৰা সকলো অসমবাসীলৈ ভোগালী বিহুৰ শুভেচ্ছা জনালোঁ আগতীয়াকৈ আৰু ভালেই আমাৰ ঘৰত এতিয়া পিঠা পনা এনেকৈ বনোৱা হৈছে চিৰা মুড়ি আৰু তাৰপিছত এইবিলাক সান্দহ লাড়ু নাৰিকলৰ লাড়ু এইবিলাক প্ৰস্তুতি চলি আছে আমাৰ সকলোৱে এফাকে বিহু হ'ব নেকি তাৰ মাজত বিহু এনেকৈ সিমান হেৰি নাজানো তথাপিতো চেষ্টা কৰিছোঁ আৰু দেই পথাৰৰে চেচু বন চে নাই তোমাৰ জীৱন পথাৰৰে চেচু বন চেনাইটি তোমাৰনো কোমল জীৱন আলহালৈ কৰিছা মনে হেৰা লাহৰি ইয়ালৈ তালৈ কৰিছা মন বহুত বহুত ধন্যবাদ দেখা গৈছে আপোনালোকে সকলোৱে একেলগে ইমান ধুনীয়াকৈ আচলতে প্ৰস্তুতি চলাইছে যিহেতু হেঁপাহৰ ভোগালী বিহুলৈ মাজত কেইটামান দিন বাকী আছে দেখা গৈছে তিনিচুকীয়া জিলাৰ প্ৰান্তে প্ৰান্তে এনেদৰে গাঁৱত আচলতে সমজুৱাকৈ যিহেতু মেজি বনোৱা যি প্ৰস্তুতি আমি দেখুৱাই আছোঁ লগতে আমি দেখুৱাই থাকিম পিঠা পনা আচলতে ঘৰত সকলোৱে ইতিমধ্যে বনাই আছে যিহেতু বিহুলৈ মাথো কেইটামান দিন বাকী আছে অসমবাসীয়ে যিহেতু ইতিমধ্যে বিহু সকলোৱে আচলতে পালন কৰিব ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এনেদৰে দেখা গৈছে উৎসাহ উদ্দীপনা সকলোৰে মনত আমি ইয়াত দেখাইছোঁ তিনিচুকীয়া Quiero por el bien.